নমস্কাৰ, স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। চাবলৈ আৰম্ভ কৰিছে প্ৰণৱ ব্লগছ। আজি বিশেষ এটা ভিডিঅ' আপোনালোকৰ কাৰণে মই বনাবৰ কাৰণে চেষ্টা কৰিছোঁ। খুব এটা ইম্পৰ্টেণ্ট কথা, স্কিপ নকৰাকৈ ভিডিঅ'টো চাব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। বহুত ডাঙৰ এটা প্ৰজেক্ট হাতত ল'বলৈ ওলাইছোঁ, তাকে এই প্ৰজেক্টটো হাতত লোৱাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ উচকাবাচখিনি কৰিব লাগিব, কি ধৰণে আগবাঢ়িব লাগিব, ৰাইজে কি ধৰণে, ৰাইজৰ আগত যিটো কথা জনাম এতিয়া, তো ৰাইজে কেনেকুৱা ধৰণে সঁহাৰি আগবঢ়াব বা কেনেকুৱা ধৰণৰ ৰাইজে পৰামৰ্শ আগবঢ়াব, সেইটোৰ ওপৰতে ভিডিঅ'টো আজি বনাইছোঁ। তো গতিকেলৈ আপোনালোকক মই জনাওঁ, যিহেতু আজিৰ প্ৰেক্ষাপটত যদি চাবলৈ যায় আপোনালোকে, তো দুলীয়াজানত যদি মই বিশেষ কৰি ক'বলৈ যাওঁ, ইয়াত এখন বৃদ্ধাশ্ৰম নাই। কথাটো লক্ষ্য কৰিব, দুলীয়াজানত এখন বৃদ্ধাশ্ৰম নাই। আৰু বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেৰে আজিৰ তাৰিখত যদি চাবলৈ যায়, বা বাতৰিয়ে যদি আপোনালোকে চাবলৈ যায়, তো আজিকালি বহুত এনেকুৱা মানে ল'ৰা ছোৱালীয়ে নিজৰ মাক দেউতাকক এৰি অকলশৰীয়া কৰি এৰি থৈ গুচি যায়, কোনো ধৰণৰ ৰেছপনচিবিলিটি বা দায়িত্ব নলয়। তো আজিৰ সমাজত আপোনালোকে ভাবেনে বাৰু প্ৰকৃততে দুলীয়াজানৰ নিচিনা এটুকুৰা জেগাত বৃদ্ধাশ্ৰম এখনৰ প্ৰয়োজন আছে বুলি? আমি ভাবিছোঁ অসম সত্ৰ মহাসভাৰ ভাতৃ সংগঠন সমন্বিত যুৱতীৰ্থ তথা কেইজনমান উদীয়মান যুৱনেতা আৰু বিশিষ্ট সমাজসেৱক, দুই চাৰিজন বিশিষ্ট সমাজসেৱকৰ লগত লগ ধৰি এই কথাটো বিভিন্ন ধৰণে আমি আলোচনা বিভিন্ন ধৰণৰ পৰ্যায়ত আমি আলোচনা কৰিছোঁ। আগন্তুক দিনত আমি মনতে মনস্থ কৰিছোঁ, যদি কেনেবাকৈ পৰা যায় তো দুলীয়াজানত এখন বৃদ্ধাশ্ৰম কেনেকৈ কৰিব পৰা যায়, তাৰে ওপৰত আমি চিন্তা চৰ্চা এটা কৰিছোঁ। তো এই ভিডিঅ'টো বনোৱাৰ এটাই উদ্দেশ্য, এই ভিডিঅ'টো দুলীয়াজানবাসী ৰাইজ হওক বা অসমবাসী ৰাইজ হওক বা ভাৰতবাসী ৰাইজ হওক, মই এটা মেছেজ দিব বিচাৰিছোঁ যে যিসকল আজিৰ তাৰিখত মানে পুত্ৰহাৰা বা কন্যাহাৰা বা পুত্ৰই বা কন্যাই মাতৃক এৰি থৈ গুচি গৈছে, মাতৃ অকলশৰীয়া বা পিতৃ অকলশৰীয়া, সেইসকল মানুহৰ দায়িত্ব আজিৰ তাৰিখত কোনে ল'ব? যাৰ ধৰি লওক কোনো ইনকাম চ'ৰ্চ নাই, যাৰ ধৰি লওক বয়স খুব 60 বছৰ ওপৰ, ছিনিয়ৰ চিটিজেনশ্বিপ, সেইসকলৰ দায়িত্ব কোনে ল'ব? তো আমি আশা কৰিছোঁ যে এনেকুৱা ধৰণৰ প্ৰজেক্ট এটা ল'লে কেনেকুৱা হয়, আমি ৰাইজৰ পৰা সঁহাৰি বিচাৰিম আৰু ৰাইজৰ পৰা পৰামৰ্শ বিচাৰিম। আপোনালোকে চাওক, আপোনাৰ মেইন বস্তুটো হ'ল ৰাইজ। ৰাইজে যেতিয়া বিচাৰিব বা ৰাইজে কিছুমান পৰামৰ্শ দিব, সেই পৰামৰ্শৰ ওপৰতে ভিত্তি কৰি আমি কিছুমান কাম কৰিব লাগিব। তো সেইটো কাৰণে মই এই ভিডিঅ'টোৰ মাধ্যমেৰে দুলীয়াজানত বৃদ্ধাশ্ৰম খোলাটো প্ৰয়োজনীয়তা আছে নে নাই মই ৰাইজৰ মাজত এৰি দিছোঁ। আপোনালোকে কমেণ্ট কৰক সুন্দৰভাৱে কেনেকুৱা হ'ব আৰু কি ধৰণে কৰিব লাগিব তাৰ ওপৰতো কৰক, বাজেটবিলাক কেনেকৈ আহিব, কি ধৰণে আমি কাম কাজখিনি কৰিলে এই বৃদ্ধাশ্ৰমখন মানে সুন্দৰভাৱে সৰ্বাংগ সুন্দৰ কৰিব পাৰোঁ, সেইটোৰ ওপৰতো আপোনালোকে কমেণ্ট কৰক। আৰু লগতে ইমান শ্বেয়াৰ কৰক যাতে চৰকাৰেও চায় এই বস্তুটো, আমি যোনটো প্ৰজেক্ট আৰম্ভ কৰিবলৈ লৈছোঁ বৰ্তমান সময়ত, আমি অকণমান মানে বিচাৰ বিবেচনা কৰি আছোঁ আৰু লজিকেলি বস্তুবিলাক বনাই আছোঁ, থিয়ৰিটো বনাই লৈছোঁ আৰু ইয়াৰ ওপৰত অতি শীঘ্ৰে আমি কাম কাজ আৰম্ভ কৰিম। তো গতিকেলৈ আপোনালোকে সুন্দৰভাৱে আপোনালোকৰ মতামতবিলাক দাঙি ধৰক, আৰু কাৰোবাৰ যদি আইডিয়া আছে এই বিষয়টোৰ ওপৰত, এই টপিকটোৰ ওপৰত কেনেকৈ কি কৰিলে আমি ধৰি লওক এই গোটেই ফৰ্মুলাটো আমি মানে 100% মানে ধৰি লওক ৰূপায়ণ কৰিব পাৰোঁ, তাৰ ওপৰতো আপোনালোকে কমেণ্ট কৰি জনাওক আৰু খুব বেছি শ্বেয়াৰ কৰক যাতে সকলোৱে চায়। এটা ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়ালোঁ আৰু দুলীয়াজানত যদি বৃদ্ধাশ্ৰমখন হয়, এই আশে পাশে থকা যিমান এণ্টায়াৰ অঞ্চল আমাৰ এই দুলীয়াজানৰ সমষ্টিটোৰ যিমানখিনি অঞ্চল আছে, যথেষ্ট সংখ্যক বৃদ্ধ বৃদ্ধাই আমাৰ জেগাত থাকি সুন্দৰভাৱে কৰিব পৰা যাব। আৰু লগতে যিহেতু আমি অসম সত্ৰ মহাসভাৰ ভাতৃ সংগঠন সমন্বিত যুৱতীৰ্থ, আমি মনস্থ কৰিছোঁ যে য'ত বৃদ্ধাশ্ৰমখন হ'ব তাতে এভাগ সত্ৰও হ'ব, নাম গুণৰ ব্যৱস্থা থাকিব, সুন্দৰভাৱে মানে দিনকাল এই বৃদ্ধসকলে সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব। তো কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্টৰ মাধ্যমে জনাব, লাইক এটা কৰিব, ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটোক, আৰু লগে লগে আশা কৰি আছোঁ, অকল অপেক্ষা কৰিছোঁ আপোনালোকৰ কমেণ্টৰ কাৰণে। পৰামৰ্শ আপোনালোকে আগবঢ়াওক, কেনেকৈ আমি আগবাঢ়িব পাৰিম তাৰ ওপৰত পৰামৰ্শ আগবঢ়াওক। ধন্যবাদ, বন্দে মাতৰম।